আজি হৈছে ডেইলি ব্লগৰ তৃতীয়টো দিন। মানে অলপ অলপ লাহে লাহে জোচটো পাই পাই আহি আছোঁ ব্লগ বনোৱাৰ ক্ষেত্ৰত। তো মানে আপোনালোকে কৰিব ষ্টাৰ্ট কৰি চাব, ডেইলি ব্লগ ষ্টাৰ্ট কৰাটো বহুত ভাল, কাৰণ এক্সপিৰিয়েঞ্চ হয় বহুত ক্ষেত্ৰত, কেমেৰা ফ্ৰেণ্ডলি হোৱা যায়। তো এতিয়া বাজিছে 8:30 উঠিলোঁ আৰু এতিয়া চাহ খাব লৈছোঁ। আৰু এতিয়া দিনটো কিনো হয় নহয় সকলোবোৰ দেখাব ট্ৰাই কৰিম। বৰ্তমান বৰষুণ দি আছে বাহিৰত। গুড ইভিনিং এভৰিওৱান, এতিয়া বাজিছে 4:00 আৰু অলপ বস্তু মানে কি কি আছে মই কৈ আছোঁ পিছত, অলপ ওলাই যাওঁ বুলি ভাবিছোঁ। আজি মানে চাইকেল লৈ নাযাওঁ, বাইকতো নাযাওঁ, অলপ খোজকাঢ়ি যাম বুলি ভাবিছোঁ। বৰ্তমান লৈ গৈ আছোঁ এয়া আম পাত, আৰু ক'লৈ লৈ গৈ আছোঁ অলপ পিছত কৈ আছোঁ আপোনালোকক। আৰু এইটো হৈছে 4-lane হাইৱে, আৰু এইটো চাইডে দি পেলাই যায় গুৱাহাটীলৈ আৰু এইফালে গুৱাহাটীৰ পৰা আহে। মানে এইটো যোৱা ৰাস্তা, এইটো অহা ৰাস্তা। তো আগলৈ গৈ আছোঁ খোজকাঢ়ি। তো সম্পূৰ্ণ দেখাই গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। মানে এইফালে আহি আছিলোঁ, এইটো ৰং চাইড হয়, আমি এইফালে যাম, ইটো পাৰ হ'বলৈ আহিছোঁ মানে। এতিয়া ডেইলি ব্লগৰ দুটা ব্লগ দিলোঁ আৰু তৃতীয় দিন আজি, আৰু সম্পূৰ্ণ দুটা ব্লগতে আপোনালোকে মিতালীক দেখা নাছিলে। মিতালী কোন হয় আপোনালোকে জানে হয়তো চাগে, যোনবোৰে আগৰ ভিডিঅ'বোৰ চাই আছে। তো মিতালী নিজৰ ঘৰত আছে, তেহেঁতৰ ঘৰলৈ গৈছোঁ। এয়া ঘৰলুৱা পাতি আছে এহেঁতৰ ঘৰত। মানে এতিয়া বাজিছে 7:00 আৰু মানে অথনিয়ে কেতিয়া হ'ল মোৰ মোবাইলটোত বেছি চাৰ্জ নাছিলে, চ' চাৰ্জ দিবলৈ পাহৰি গৈছিলোঁ আৰু ভিডিঅ' কৰি থাকোঁতে ঘপককৈ মোবাইলটো অফ হৈ গ'ল আৰু ভিডিঅ' কৰা নহ'ল। আৰু এতিয়া কওঁ যে মই আমপাত লৈ গৈছিলোঁ মিতালীহঁতৰ ঘৰত, সিহঁতৰ ঘৰ ঘৰলৈ পাতিছে, চ' সিহঁতৰ ঘৰত কাৰণে মই আমপাত সিহঁতৰ ঘৰত লৈ গৈছিলোঁ। আৰু তাৰপিছত মই সম্পূৰ্ণ দেখুৱাই নহ'ল, ঘৰত আহি পালোঁহি, চাহ খাই কৰি পেলাই এতিয়া চাৰ্জ দি সম্পূৰ্ণ হৈছে। তো চাৰ্জ দি পেলাই এতিয়া ভিডিঅ'টো শ্বুট কৰিছোঁ। তো আগলৈ কি হয় দেখাই গৈ আছোঁ, আপোনালোকে চাই থাকক। দি নেক্সট ডে বৰ্তমান অলপ ওলাই যাওঁ বুলি ভাবিছোঁ, আৰু এইকেইটা বনাইছিলোঁ মই, এইকেইটা বনালোঁ কেনেকৈ সেইটো দেখুৱা নহ'ল, কেনেকৈ বনাইছোঁ সম্পূৰ্ণ দেখাম। এইকেইটা দিছে এনেকৈ টিঙেৰে দি পেলাই হেৰি কৰি পেলাই বনাইছিলোঁ, আৰু অলপ আগত বৰষুণ দিছিলে। এতিয়া ওলাই যাওঁ বুলি ভাবিছোঁ মোৰ লগৰ এটাৰ লগত, ইয়াৰ নাম সুমিত, অলপ পিছফালে চাই দিয়া। গুড ইভিনিং এভৰিওৱান, এতিয়া পাইছে 5:00 আৰু অলপ ওলাই যাওঁ বুলি ভাবিছোঁ, মোৰ লগত সুমিত যাব, আমাৰ ঘৰৰ ওচৰৰে, আমি দুটা অলপ ওলাই যাওঁ। আৰু ডেইলি ব্লগৰ আজি 3 নম্বৰ ব্লগ এইটো, সম্পূৰ্ণ দেখাই গৈ আছোঁ, আপোনালোকে চাই থাকক। বৰ্তমান আমি গৈ আছোঁ এণ্ড্ৰকত, ইয়াৰ এণ্ড্ৰক আছে, ইয়াত ডাবল ইণ্ডিকেটৰ যোনটো হেজাৰ্ড লাইট বুলি কয় সেইটো ইনষ্টল কৰিছে। সেইটো কেনেকৈ কৰিছে অলপ দেখাই দিম। সেইটো মানে প্ৰথমে চুইচটোখিনি লগাই ল'ব লাগে, আগৰ কেইখনত নাছিলে, এতিয়া বৰ্তমান নতুনকেইখনত আহিছে আৰু ডাবল ইণ্ডিকেটৰ চুইচটো কেইটকা, চুইচটো আপোনাৰ কেইটা চুইচ এক্সট্ৰাকৈ লগাব লাগে। কেনেকৈ চিষ্টেমটো মানে চুইচটো লগোৱাৰ পিছত তাৰ দুডাল লগাই পেলাই এইটো দুইফালে দুটা লাইট আছে, যেতিয়া এটা লাইট এইটো চাইডে, এটা লাইট এইটো চাইডে লগাই লৈ তাৰপিছত চুইচটো টানি দি পেলাই এইটো এটা চাইড মাৰিলে হ'ল, যিকোনো এটা চাইড দিলে ডবল ইণ্ডিকেটৰটো জ্বলে আৰু, তাৰপিছত এইটো অফ কৰি দিলে এটা ওৱান চাইড ইণ্ডিকেটৰ জ্বলে আৰু এইটো ফালে দুই আহিল, আৰু এইটো টানি দিলে দুইটা মানে চাৰিটা সমানে জ্বলে আৰু। আগৰ এণ্ড্ৰকত নাছিলে, এতিয়া নতুন এণ্ড্ৰকত দিছে, কিন্তু আগৰ এণ্ড্ৰকত যদি কোনোবাই ইনষ্টল কৰিব বিচাৰে বা ইমান ডাঙৰ কাম নহয়। অঁ, ডেইলি ব্লগৰ দুটা ব্লগ দিলোঁ বৰ্তমান, আৰু এইটো হৈছে 3 নম্বৰ ব্লগ। মানে এতিয়া কনফিউজ হৈ গৈছোঁ যে মানে কণ্টেণ্ট বিচাৰি নোপোৱা হৈ গৈছোঁ। মানে এই ব্লগটোতো মই সম্পূৰ্ণ ইমান দেখাব নোৱাৰিলোঁ, ৰহা বজাৰলৈ যোৱা অলপ কিবাকিবি অলপ হে দেখাব পাৰিলোঁ, আৰু এনেকৈ মানে কণ্টেণ্ট বিচাৰিবলৈ বহুত টান হৈ গৈছে। কিন্তু মোৰ এটা ভাল লাগিছে যে অলপ এক্সপিৰিয়েঞ্চ হৈছে, কেমেৰা ফ্ৰেণ্ডলি বহুতখিনি হ'ব পাৰিছোঁ, আৰু ব্লগ বনাবলৈ এটা উৎসাহ পাইছোঁ নিচিনা লাগি আছে। চ' এনেকৈ ব্লগ বনাই যাম, আপোনালোকে চাব আৰু এনেকৈ বেয়া হৈছে নে ভাল হৈছে তলত মতামত ক'ব। তো আজি ব্লগটো এনেকেই গ'ল, আৰু নেক্সট ব্লগত লগ পাম। মানে এদিনৰ মূৰত এদিনকৈ ব্লগ দিবলৈ চেষ্টা এটা কৰি আছোঁ, আপোনালোকৰ যদি অলপ ছাপৰ্ট পাওঁ তেনেহ'লে ভাল লাগিব। তো নতুন এটা ব্লগত লগ পাম, এতিয়া বাজিছে 8:00 আৰু অলপ পিছত ভাত চাত খাই পেলাই খুম, আৰু কাইলৈ আকৌ এটা ব্লগৰ কথা চিন্তা কৰিব লাগিব। তো নতুন এটা ব্লগত লগ পাম, তেতিয়ালৈকে বাই বাই।